এয়া আকাশবাণী গুৱাহাটী অনুষ্ঠান শুনি আছে মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ শাখাৰ পৰা। এতিয়া আগবঢ়াইছো সাধক সুন্দৰৰ। নমস্কাৰ শ্ৰোতাসকল, সাধক সুন্দৰৰ এই অনুষ্ঠানটিলৈ আপোনালোকক আকৌ এবাৰ আদৰণি জনাইছোঁ। আপোনালোকে জানেই যে আমি কথা পাতি আছো বিশিষ্ট অভিনেতা, নাট্যকাৰ, নাট পৰিচালক আৰু তেখেতৰ ভাষাত যদি ক'বলৈ যাওঁ, তেখেতগৰাকী গীত লিখা মানুহ। তেখেত হ'ল হেমন্ত দত্ত। তেখেতৰ বৰ্ণিল জীৱন পৰিক্ৰমাৰ বিষয়ে আমি যোৱা 8টা খণ্ডত বিস্তৃতভাৱে আলোচনা কৰিছোঁ, কিন্তু তেখেতৰ জীৱনৰ বহুতো কথা এতিয়াও আমি সামৰি ল'ব পৰা নাই। শেষৰটি খণ্ডত তেখেতৰ সৈতে কথা পাতিবলৈ আমি তেখেতৰ মঙ্গলদৈৰ ঘৰৰ চোতালতে বহিছোঁ। আজিৰ অনুষ্ঠানৰ আৰম্ভণিতে আপোনালোকক শুনাবলৈ বিচাৰিছোঁ প্ৰেম আৰু প্ৰেম ছবিখনত এগৰাকী ৰক্ষণশীল চিন্তাৰ পিতৃৰ ভূমিকাত অৱতীৰ্ণ হোৱা হেমন্ত দত্তৰ কিছু সংলাপ। তেখেতৰ পত্নীৰ চৰিত্ৰত লিপিকা বৰা মেধি। নাই নাই, তুমি যিমানে কোৱা তোমাৰ কোনো যুক্তি মই মানি ল'ব নোৱাৰো। কি, আপুনি বোমা ফুটাৰ শব্দ শুনা নাই? শুনিছো, এতিয়াহে কলেজ ছুটি হৈছেনে? এতিয়ালৈকে যিজনী ছোৱালী বাহিৰত থাকে, ইমান দিনৰ মোৰ শিক্ষা দীক্ষা জ্ঞান চব থলি চাত হৈ গ'ল। নাই নাই নাই, মই তোমাৰ ছোৱালীৰ চৰিত্ৰ বৰ ভাল লেখা নাই। ছোৱালী বেয়া হলে মোৰ আৰু ভাল হলে আপোনাৰ। মংলা, তাতেই মোৰ দুখ। চৰিত্ৰহীনা ছোৱালীজনী মোৰ বুলি ভাবিলে নিজকে বৰ বৰ অপবিত্ৰ যেন লাগে। মংলা, যি ধৰ্ম বিশ্বাসৰ ওপৰত মোৰ জীৱনৰ ভেটি দৰ্শন, তাত কিবা ক্ষুদ্ৰই গ'ল নেকি? ধৰ্মশ্ৰুত আৰু দেহশ্ৰুতৰ মাজত পাৰ্থক্য কত? বাসাংসি জিন্নানি যথা বিহায়, বসন জিন্ন মানে আমি এনেকৈও ভাবিব পাৰোঁ নেকি যে যে বসন মানে ধৰ্ম, জিন্ন মানে চিহ্ন, মানে ধৰ্ম যদি চিহ্ন হয় ধৰ্মতকৈ জীৱন কেতিয়াও ডাঙৰ? মংলা, আমাৰ একমাত্ৰ ছোৱালী লোপামুদ্ৰা দেৱী আজি মৃত্যু হৈছে। মই কাঢ়িবলৈ যাওঁ মংলা। হেৰি, কি কৈছে আপুনি এইবোৰ? তাইক আগতে আহিবলৈ দিয়ক, ছোৱালীজনীয়ে ক'ব লগা কথাখিনি শুনক। সন্তানৰ মৃত্যু হলে মাক দেউতাকে কান্দেই, তুমিও কান্দা, কিন্তু কৰ্ম কৰি যাব লাগে। মই গা ধুবলৈ যাওঁ। তুমি শ্মশানৰ পৰা আহিলে যি যি বস্তু ৰাখিব লাগে, যেনে কটাৰী এখন, নিমপাত, সৰিয়হ, জোঁৰ আদি। আমি হেমন্ত দত্তৰ সৈতে তেখেতৰ সৃষ্টিশীল জীৱনৰ আৰু কিছু কথা পাতিম। ইতিমধ্যে আমি ভ্ৰাম্যমান থিয়েটাৰৰ সৈতে তেখেত কিদৰে জড়িত আছিল সেই বিষয়ে পাতিছোঁ, কিন্তু এগৰাকী শ্ৰোতাই তেখেতৰ ভ্ৰাম্যমানৰ এখন নাটকৰ বিষয়ে পাতিবলৈ আমাক অনুৰোধ কৰিছিল আৰু নাট সমালোচক অতুল মজুমদাৰে বাতৰি কাকতত লিখা এটি প্ৰবন্ধ যিটোৰ শিৰোনাম আছিল ভ্ৰাম্যমানৰ মোহত বন্দী হেমন্ত দত্ত, তাত তেখেতে এই নাটখনৰ বিষয়ে উল্লেখ কৰিছে। এখন মঞ্চ সফল নাট, সেইখন আছিল শ্ৰীমদ ভাগৱত গীতা। আজি এই নাটখনৰ কথাৰে আমাৰ অনুষ্ঠানটি আৰম্ভ কৰিব বিচাৰিছো। আপুনি কওকচোন এই নাটখনৰ বিষয়ে। মদ ভাগৱত গীতাখন আচলতে বহুত কষ্টৰ মূৰত লিখা নাটকখন। হোৱাৰ পিছত এই কিমান দূৰ সফল হৈছে মই ক'ব নোৱাৰোঁ, কিন্তু মই মদ ভাগৱত গীতাখন পঢ়ি মই কেইটামান তাৰ ঠাই খুব ভাল পাইছিলোঁ। মই তাত সাংঘাতিক মোৰ মনত লাগি গৈছিল আৰু তাৰ কাৰণে মই তেতিয়া মই আবাহন থিয়েটাৰত, কৃষ্ণৰ অভিমান থিয়েটাৰত সেইবছৰ মই আছিলোঁ। তাত মই সেই নাটকখন লিখিছিলোঁ মদ ভগৱত গীতা। দৰ্শকে লৈছিলে কিন্তু দেই, সাংঘাতিক ধন দৰ্শকে লৈছিলে। আৰু ডাঙৰ ঘটনা হৈছে, আমি ষ্টেজত কৰাৰ পিছত
ৰাসৰ পৰা এটা ৰিপৰ্ট পাইছিলোঁ মই নলবাৰী ৰাসৰ পৰা যে কিতাপৰ দোকানত মদ ভগৱত গীতা শেষ ডেকা ল'ৰা ছোৱালীয়ে কিনিছে সেইটো এটা মোৰ কাৰণে ডাঙৰ কথা আৰু তাত ঘটনা এটা হৈছে কি আগতে মদ ভগৱত গীতা পঢ়িব নিদিয়ে নহয় এটা বয়সত বয়স হ'লেহে গীতা পঢ়িব পাৰে বুলি এটা ধাৰণা আছিল পঢ়িলে হেনো মানুহ পাগল হয় এইটো মই কেতিয়াও বিশ্বাস কৰা নাছিলোঁ সেই কথাটো কিন্তু বদ্ধমূল ধাৰণা এটা চলি আছিল আমাৰ সমাজত অসমীয়া মই যেতিয়া পঢ়িবলৈ ল'লোঁ পঢ়িলোঁ পঢ়াৰ পিছত ইয়াততো ইমান ভয় কৰিবলগীয়া কথা একো নাই আৰু যিহেতু সেইখন এখন পুথি পুথিৰ সৃষ্টি হয় পাঠকৰ কাৰণে কিয় পঢ়িবলৈ নিদিছিল মই নাজানো মানে মই কৈছোঁ সকলোৱে পঢ়িব লাগে এইখন জীৱনৰ সমাজৰ এটা ৰাজনৈতিক ইতিহাসৰ জড়িত আছে গীতাখনত দেই আৰু সেইটোৰ ওপৰতে মই বেছ কৰি মোৰ গীতা লিখিছিলোঁ যিটো প্ৰাঞ্জল শইকীয়াই অভিনয় কৰিছিল তাত জিতেন্দ্ৰ বুলি যিটো চৰিত্ৰ সেইটো গীতা আজিও পাহৰা নাই সেইখনৰ কথা কোনোবাই কিবা ক'লেই সি সেইখনৰ কথাই আগতে কয় আপুনি যেতিয়া নাট্যৰূপ দিবলৈ প্ৰয়াস কৰিছিল তেতিয়া আপুনি পৰিয়ালত কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছিল কেনেকুৱা সৃষ্টি মানে অদ্ভুত ধৰণৰ কথা মোৰ ডাঙৰ বৌ মোৰ তেতিয়া মা দেউতাটো আগতে ঢুকাই তেতিয়া মাও ঢুকাইছে ডাঙৰ বৌয়ে কৰিছে কি এওঁলৈ বাৰে বাৰে খবৰ পঠিয়ায় লেণ্ড ফোনত বুজিছানে বোলে তাক সেইখন পঢ়িবলৈ নিদিবা তাক সেইখন নাটক লিখিবলৈ নিদিবা তুমি আঁতৰাই থৈ দিয়া এইখন কিতাপ কিতাপবিলাক তাক একদম নিদিবা তুমি এওঁতো ভয়টো মোক নকয়তো আৰু নাই নকৰিবা এইটো নকৰিবা বুলি তেওঁ কেতিয়াও নকয় দেই মোক গতিকে তেওঁ মানে মোক কৈছিল আৰু তেনে ডাঙৰ বাইদেউ কিন্তু এনেকৈ কৈছে তুমি এইখন আৰু নিলিখিবা বুলি বোলে এইটো কি কথা কৈছিলো তই কি কথা কৈছে হ'লেও পাগল যদি হ'ম এইখন পঢ়ি পাগল হওঁ তেনে তহঁতে ক'ব পাৰিবি গীতা পঢ়ি পাগল হৈছে তেতিয়া মই বিখ্যাত হৈ যাম গীতাখন এখন পুথি আৰু পুথি হৈছে পুথি থাপনাত সজাই থৈ ফুল তুলসী দিবলৈ পুথি নহয় পুথি হৈছে পঢ়িবৰ কাৰণে ভ্ৰাম্যমান থিয়েটাৰৰ কথা পাতিছোঁ যেতিয়া আৰু এটি কথা জানিবলৈ আপোনাৰ পৰা মন গৈছে কৃষ্ণ ৰয় আৰু ৰতন লহকৰ এই দুগৰাকী ব্যক্তিৰ সৈতে আপুনি দীৰ্ঘদিন কাম কৰিছে সেই দুয়োগৰাকী ব্যক্তিৰ বিষয়ে কি ক'ব কৃষ্ণ ৰয় বহুত চিন্তা ভাৱনা কৰি তেওঁ কামবিলাক কৰে কিন্তু ৰতন লহকৰ সুযোগত কৰে সুযোগত কৰিলেও তেওঁৰ সাহসটো ইমান বেছি যে যিকোনো প্ৰকাৰে তেওঁ সেইটোত ছাকচেছফুল হয়েই কৃষ্ণ ৰয়ে আগতেই ভাবে যে এইটো কৰা ঠিক হ'ব জানো এইটো কাম কৰা ঠিক হ'ব জানো এনেকুৱা কথা এই দুটাৰ মাজত সেইটো খুব ডাঙৰ পাৰ্থক্য আৰু একেলগে যেতিয়া আছিল তেতিয়া সেইকাৰণে সিহঁত খুব ছাকচেছফুল হৈছিল সেইকেইটা বছৰ চাৰি বছৰ নে কি একেলগে আছিল যে এটাই চিন্তা চৰ্চাটো বেছিকৈ কৰে এটাই সুযোগত কাম কৰে ভ্ৰাম্যমান থিয়েটাৰৰ বহুতো কথা আমি পাতিলোঁ গীতিকাৰ হিচাপে আপোনাৰ জীৱনটোৰ কথাও আমি পাতিছোঁ আপুনি চিনেমাৰ বাবেও বহুতো গীত লিখিছে চিনেমাৰ গীতসমূহো দৰ্শক শ্ৰোতাই আদৰি লৈছে প্ৰতিটো গীতে আদৰিছে পাহাৰী কন্যা ছবিখনৰ কেইবাটিও গীত আপুনি লিখিছে কিন্তু এই চিনেমাখনৰ যিটো টাইটেল ছং পাহাৰী কন্যা সেইটো খুব ভাল লাগে কওকচোন সেই গীতটিৰ বিষয়ে পাহাৰী কন্যা ছবিখন ডাইৰেকশ্যন দিছিলে মুনীন বৰুৱাই তাত মই যিটো টাইটেল ছং যিটো সেইটো পাহাৰী কন্যা অ' সেউজী নীলা পাহাৰৰে তুমি বন ফুল পিনি পেকক খনি আশাৰে আমেং বৰণীয়া বল এই গানটো প্ৰথম কথা এইখিনি পাহাৰী কন্যা অ' সেউজী নীলা পাহাৰৰে চাবা দেই সেউজী পাহাৰ বা নীলা পাহাৰ নহয় সেউজী নীলা পাহাৰ সদায় সেউজী নীলা বুজিছানে কোনেও নিলিখে সেউজী নীলা বুলি মই অহংকাৰ কৰি কৈছোঁ যে এইটো শব্দ মই ব্যৱহাৰ কৰিছোঁ পাহাড়ী কন্যা সেউজী নীলা পাহাড়রে তুমি বন ফুল পিনি পেকখনি আহারে আমা বরণিয়া বল জারিং জং সাই জেউতি সরাই মরুহিয়াত পুলক জগায় তোলে প্রীতির রোল পাহাড়ি কন্যা পাহাড়রে তুমি বন ফুল
বিবেক খনি আহারে আমার বরণিয়া বল জারিং জং সাই জ্যোতি সরাই মরুইয়াত পুলক জগা তুলে প্রীতির পাহাড়ি কন্যা পাহাড়রে তুমি বন্ধু যত তোমার পুরর পুরুধ জোনা করা আহি তোমার সেনে পরাম তুমি বারু সংসালে মর তুমি বারু সঞ্চলনে মরম আকু পাহাড়ি কন্যা কেউ দিনি না পাহাড়রে তুমি বহুতো গীত আছে, আমি আচলতে এটা গীতো এৰিব নোৱাৰো। পিতাপুত্ৰ ছবিখনতো আপুনি কেইবাটাও গীত লিখিছে, ছটা গান লিখিছো পিতাপুত্ৰৰ কাৰণে। তাৰে এটা আছিলে দিন বাগৰিলে চাহ সন্ধিয়া নামিলে চাহ সাৰে গা মা পা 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 ধা পা মা গা মা ৰে মা মা ধা ধা গা গা পা পা ৰে ৰে মা মা ধা পা মা গা ৰে সারে গা মা পা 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 ধা পা মা গা মা রে মা মা ধা ধা গা গা পা পা রে রে মা মা ধা পা মা গা রে দিন বাগরিলে সা সা সন্ধিয়া নামি বসা দিন বাগরিলে সা সা সন্ধিয়া নামি বসা এই জ্যোতিহীন
নীতি সময়র নাই দিরোয়া নাই ভাগরা দিন বাগরি বেসা সা অন্ধিয়া নামি বসা দিন বাগরি বেসা সা অন্ধিয়া নামি বসা রসি যাম নাই ভাবনা দিন বাগরি লেসা সা সন্ধিয়া নামি বসা দিন বাগরি লেসা সা সন্ধিয়া নামি বসা এই জ্যোতিহীন নীতি সময়ত নাই জিরোয়া নাই ভাগরা দিন বাগরি লেসা সা সন্ধিয়া নামি বসা জীবন জোড়া মোর সাধনারে রাখিছো বিশ্বাস মনে মনে কুশলে তহত ডাঙর হবি প্রতিপলে মোর কাষত রবি তহত জুয়ো মোর হিয়ার মনি ধরম নীতি কহত যেতিয়া দানর হবি মানুহর গানকে রসি যাম নাই ভাবনা দিন বাগরি লেসা সা সন্ধিয়া নামি বসা দিন বাগরি লেসা সা সন্ধিয়া নামি বসা এই জ্যোতিহীন নীতি সময়ত নাই জিরোয়া নাই ভাগরা দিন বাগরি লেসা পূজা সিনেমাখনতো গীত লিখিছে আপুনি লিখিছো পূজাৰ সিনেমাখনত ডিৰেক্টৰ আছিলে তাৰা আহমেদ প্ৰেমৰ বৰষা নামিলে বুলি এটা গান এটা লিখিছিলোঁ তাৰ কাৰণে দেই মই শব্দবিলাক এতিয়া পাহৰি যাওঁ ইমানবিলাক মনত নাথাকে মিছে আজি কি আই দুতি মন মোৰ আৰু
গানৰে লিখিলোঁ কলি বুলি এটা গানৰ প্ৰথম গীত ৰচনা কৰা তেনেকুৱা গানারে লিখিলো কলি প্রাণারে
হৃদয় তুমি জানো পড়া না যে দুই লিখি গানরে লিখিলু কলি প্ৰাণৰে ৰঙতে পানী গানৰে লিখিলু কলি প্ৰাণৰে ৰঙতে পানী খুৰে খুৰে গালো আজি ওলাহতে হাঁহি হাঁহি গানৰে লিখিলু কলি প্ৰাণ জয়ন্ত হাজৰিকাৰ লগত আপোনাৰ এক সুৰীয়া সম্পৰ্ক, আপুনি লিখে, তেখেতে সুৰ কৰে, তেখেতে গাইছিল। জয়ন্ত আৰু মোৰ আজন্ম সম্পৰ্ক। তেখেতৰ জ্যেষ্ঠ ভাতৃ ভূপেন হাজৰিকাও আপুনি লিখা গীত গাইছে? ভূপেন দায়ো গাইছে আৰু সেইটোৱে মোৰ আটাইতকৈ শ্ৰেষ্ঠ পোৱা বুলি মই ধৰোঁ। ভূপেন হাজৰিকাৰ দৰে শিল্পীয়ে মোৰ গান গাইছে, তেতিয়া মই ভাবিলোঁ যে মই এতিয়া গীতিকাৰ বুলি লিখিব পৰা হৈছোঁ নেকি বাৰু, ভাব মনে মনে দেই, কিন্তু মই নকওঁ কেতিয়াও গীতিকাৰ বুলি লিখিবলৈ। মোৰ মনত পৰিছে ভূপেন দাই গাইছিলে কিনো অভাগা কপাল বুলি এটা গান আছে, দেহ বিচাৰ নিচিনা গানটো দেই, সেইটো ভূপেন দাই গাইছিলে। ভোগ পুরী
বহাগৰ দুপৰীয়াটো গাইছে তেখেতে গাইছে গাইছে বহাগৰ গুৰিটো গাইছে গানটোৰ কথা যতনে সজোৱা
আহার হোমাগ্নি হোল যে সীতাগ্নি আহার হোমাগ্নি হোল যে সীতাগ্নি কলিজা করিলে সাই হেতেলি বিসারি হেতেলি বিসারি পালে যে সীতা দুপাহি মেলোতে ও হঠাতে নিদিনি যায় অইন কি বিধান শিবপ্রসাদ ঠাকুরের এখন ছবি ঘর সংসার, তাত আপনি এটি গীত লিখেছিলেন যে খুব জনপ্রিয় হয়েছিল। সেই ডুয়েট আছিল বোধহয়, মূর যান মনে হয় মালবিকা আর সমর হাজরিকায় গাইছিল বোধহয় দেই। আমি শ্রোতা সকল শুনাই দিও, ভাল পাব শ্রোতা সকল। দুয়ো কুলে রুয়াই সকলো টুকি সময় রাঙলি দিনর স্মৃতি সাই রাঙলি দিনর স্মৃতি সাই কিয় বারু এনে জানো ভুল কো জানো ভুল জীবন আবেগর পরতালি খুশি গোলা অগণি জলাই জীবন আমার ইতি
সপোন আছে মরমর সাক্ষী রূপে তালৈ জানো নপরে মন তালৈ জানো নপরে মন কুকুমাল কই কি বাজে পাই বুটি বিচারিছে দুয়ে কহ বিচারিছে দুয়ে কহ তার উসুপনি জানো শুনা নাই উসুপনি জানো শুনা নাই আপোনাৰ সৈতে আমি দীঘলীয়াকৈ পাতিলোঁ আপোনাৰ বৰ্ণিল জীৱন পৰিক্ৰমাৰ কথা, আপোনাৰ নাট্য জীৱনৰ কথা, নাট্যকাৰ হিচাপে, পৰিচালক হিচাপে, অভিনেতা হিচাপে, গীতিকাৰ হিচাপে, আপোনাৰ ভাষাত যদি কওঁ গান লিখা মানুহ হিচাপে, আৰু আপুনি মঞ্চ সজ্জাৰ কাম কৰিলে, আপুনি লাইট ডিজাইন, আপুনি বিভিন্ন ধৰণে জড়িত হৈ থাকিল। আপোনাৰ এই বৰ্ণিল জীৱন পৰিক্ৰমাক আমাৰ এই কথোপকথনৰ মাজত যিমানখিনি পাৰোঁ শ্ৰোতাৰ মাজলৈ আমি লৈ যাবলৈ প্ৰয়াস কৰিলোঁ। সকলোখিনিতো আমি সামৰি ল'ব নোৱাৰিলোঁ, কিন্তু এইখিনি সময় যে আপুনি নিজৰ জীৱনটোৰ কথা এনেদৰে ক'লে আমাৰ আগত, খুব ভাল লাগিল। আপুনি ভালে কুশলে থাকক, আপোনাৰ জীৱনটো এনেদৰে সৃষ্টিশীল হৈ থাকক, সেয়া আমি কামনা কৰিছোঁ। আৰু আমাৰ এই কথোপকথন ইয়াতেই সামৰিব বিচাৰিছোঁ। আপুনি ভালে থাকক। ধন্যবাদ। মই সেইসকলৰ ওচৰতো কৃতজ্ঞ হৈ থাকিম যিসকলে বিভিন্ন অভিমতেৰে মোৰ নামত কৰা চলা এই অনুষ্ঠানটো সুস্থ বঢ়ালে, সেইসকলৰ ওচৰতো মই কৃতজ্ঞ। আৰু মোৰ পুৰণি গীতবোৰ বা পুৰণি মোৰ ৰচনাবোৰ যিধৰণে আপোনালোকে আকৌ নতুনকৈ খান্দি উলিয়ালে বুলি কৈছোঁ, খান্দি উলিয়ালে মই সঁচাকৈ নিজে খুব আপ্লুত হৈ গৈছোঁ, খুব আনন্দিত হৈছোঁ। আৰু আপুনি যে কৈছে যে আপোনালোকে যে মোক আকৌ পোৱাৰ আশাৰে, ময়ো এতিয়া ভাবিছোঁ মই বোধহয় আকৌ পাব। আৰু আপোনালোকৰ আশীৰ্বাদ এনেকুৱাকৈ পালে মই আৰু কি বস্তু বাঢ়িব মোৰ জীৱনৰ লেংথ। ধন্যবাদ। মোহরা নাই পক্ষী উড়া নাই পাগুন কিনু দিলি জিয়ন ফুলনি ফুল ফুলা নাই মোহরা নাই পক্ষী উড়া নাই ফুল ফুলা নাই মোহরা নাই পক্ষী উড়া নাই শীতরে নিয়ন্তিতা মন দুবরি আজি দেখো হিমিকি আছে তোরে আহাতে রো নাহি কিয় উতলা ফাগুন কুবাকি কুমকে লো নাহি কুবাকি কুমকেলো ফাগুন কিনু দিলি জিয়নর ফুলনি ফুল ফুলা নাই মোহরা নাই পক্ষী উড়া নাই ফুল ফুলা নাই মোহরা নাই পক্ষী উড়া নাই বতরে উরুঙা করা মনর
চাপৰি উকা হৈ দেখোঁ আগিও আছে তোৰে বাটকে চাই নাহিলি কিয় উতলা ফাগুন ঠাকুৰে বচোৱা হ'ল নাহিলি কিয় উতলা ফাগুন ঠাকুৰে বচোৱা ফাগুন কিনো দিলি জীৱনত ফুলনি ফুল ফুলা নাই মৌ ভৰা নাই পক্ষী উৰা নাই ফুল ফুলা নাই মৌ ভৰা নাই পক্ষী উৰা নাই ফাগুন কিনো দিলি জীৱনত ফুলনি ফুল ফুলা নাই মৌ ভৰা নাই পক্ষী উৰা নাই ফুল ফুলা নাই মৌ ভৰা নাই পক্ষী উৰা নাই। সাধক সুন্দৰৰ অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল। আজিৰ অনুষ্ঠানত বিশিষ্ট অভিনেতা, নাট্যকাৰ, নাট পৰিচালক, গীতিকাৰ হেমন্ত দত্তৰ সৈতে হোৱা সাক্ষাৎকাৰৰ নৱম তথা শেষ খণ্ডটি শুনিলে। সাক্ষাৎ গ্ৰহণ আৰু প্ৰযোজনা আছিল ইন্দ্ৰজিৎ দাসৰ।